Bye, mami. মই নিশা চৌধুৰী, মই মোৰ চেনেল নিস্কাশ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। এতিয়া বাজিছে ৰাতিপুৱা 7:30 আৰু আমি এতিয়া যাম মানে পিকনিকলৈ, আৰু প্লেচটো হৈছে চানাকা, হয়নে? অঁ, চানাকা ইক' কেম্পাছে নে কি ৰিজৰ্টে, তাতে মই একো ভালকৈ নাজানো। এতিয়া যাম আৰু, এতিয়া যাব ওলাইছোঁ লাহেকৈ, গতিকে গৈ থাকোঁ, গতিকে ভিডিঅ'টো চাই থাকোঁ। হেৰি হৈ আছে এইফালে ৰেডি, মই এনেই আৰু অকণমান ৰুমটো ঠিক ঠাক কৰি থৈছোঁ, মোৰ আগতে হৈ যায় আৰু নহয় কিন্তু বুজিছে। মই জেকেটটো আৰু জিন্স এটা পিন্ধি লৈছোঁ, কাৰণ বহুত বেছি ঠাণ্ডা হয়, মানে এইবাৰে প্ৰথম পিকনিক য'ত ইমান ঠাণ্ডা পাইছোঁ। আমি এতিয়া গৈ আছোঁ বৌহঁতৰ তালে, বহুতখিনি তুমি বস্তুবোৰ ৰেডি কৰি মানে বাহিৰত ওলাই থোৱা হৈছে, এতিয়া লৈ যাব লাগে কাৰণ বাছ আহি ৰখি আছে, অলৰেডি চব মানুহ আহি গৈছে। আমি এতিয়া বাছত উঠিলোঁ আৰু চব। আহি গ'লা স্পটত আমি সোমাইছোঁ, কোৱা নাই আমাৰ জেগাটো আৰু মই এই নাকাটো এনেকে কাটিবলৈ নালাগে, আমি আমি কাটা মানুহ নহয়। এইখিনিতে আমাৰ বাছখন ফচি গৈছিল, মানে ঘপকৈ মানে আনিব পৰা নাছিল কাৰণ কিন্তু বহুত ডাঙৰ চাটো, কিন্তু মানে ড্ৰাইভাৰবিলাক এক্সপাৰ্ট থাকে ন, এই থকাবিলাকৰ ভাল হৈছে আৰু ড্ৰাইভাৰ মানে নিবাগে আৰু। আমি চবে বাকী কামবিলাক ওলাইছোঁ বাহিৰত, তাকে আমি চব টাইমত, আৰু এইখিনি হৈছে আমাৰ জেগা। আমাৰ আগতে মানে ৰান্ধনি আৰু বাকী জেগাবিলাক লৈ অহা হৈছে, ইয়াতে চব ৰেডি কৰি ৰখা হৈছে, তাৰপিছত আমি আহিছোঁ। আৰু যোনে যোনে খাই ইয়াতে খাব পাৰে আৰু, ধুনীয়াকৈ টাইমবিলাক বনাই থোৱা আছে। এইপিনে ৰেডি কৰি আছে পুৰা খানা চালাড মানে, আৰু ইয়াতে এইকেইটা কণী, বাহুবলী কণী, একো খোৱা নাই দিয়া তাই কণী কণী বাহুবলী কণী চবে খোৱাত ব্যস্ত। আৰু এইপিনে পুৰা ৰেডি কৰি আছে চিকেন পকোৰা, একদম টেষ্টি হ'ব, পুৰা একদম ৰেড কালাৰ হৈ গৈছে। কি জানানে, মই আজি কথাটো গম পালো, ভিউটো বহুত বেছি ধুনীয়া আছিলে, আৰু এইকেইটা কালাৰফুল দেখা হৈছে আৰু নদীৰ পাৰত, ভাল আছিলে, ভাল লগা আছিলে, খাব পাৰিলে ধুনীয়া জেগা এটা। গৈ আছোঁ ওপৰলৈ, কাৰণ মেইন যিটো চানাকাৰ মানে পিকনিক স্পট হয় সেইটো ওপৰত আছে, কিন্তু আমাৰ বাছখন এইপিনে নাযায়, তলতে আৰু সেইটো ভালেই, কৈছোঁ যাওঁ যদি যাব পাৰোঁ তালৈকে যাম, সেইখিনিতে ভাগ লাগিব। Thank you.
এতিয়া আহিবলৈ পকোৰা খাবলৈ ইয়াত ৰেডি হৈ গৈছিলে চিকেন পকোৰা চ আমি আহিবলৈ এ বহুত লৈছা তুমি মোৰো আছে নেকি তাত চবে চিকেন খোৱাত ব্যস্ত এতিয়া গেম ষ্টাৰ্ট হ'ব মিউজিকেল চেয়াৰ বাৰ পানী আৰু টেকেলি ভঙা ইয়াতে মানে হেৰি কৰি আছে আৰু চাউণ্ড বক্সটো তাত টাইম আছে অলপ সেইকাৰণে আমি আৰু আহি পিনে ওপৰত আহি গ'লোঁ এয়া ওপৰৰ পৰা দেখাই দিছোঁ মানে ওপৰৰ পৰা বহুত ধুনীয়া দেখি ভিউটো অকণমান জুম কৰি দেখাই দিছোঁ মই বহুত ধুনীয়া আছিলে জেগাটো এইফালে পুৰা পাহাৰ শিলেৰে ভৰা গোটেইকেইটাই আছোঁ আৰু ইয়াতে ফুৰি যিহেতু ৰান্ধিব নালাগে আৰু ৰান্ধনি লৈ অহা হৈছিলে চব যোগাৰ সিহঁতে কৰিছে আমি জাষ্ট ফুৰিছোঁ আৰু খাইছোঁ এখন এখন সোমাই থাকিব লাগিব এইপিনে পুৰা মটন বনাই আছে একদম উতলাহি আছে তাতো মানে একদম পুৰা কালাৰটো টেষ্টি টেষ্টি হ'ব বুলি লাগিছে আৰু মইতো নাপালোৱে বিকাশেও নাপালে এটাও নাপালে ষ্টাৰ্ট হৈছে টেকেলি ভঙা এতিয়া অলপ মানে আমাক ৰঞ্চনে এণ্টাৰটেইন কৰিব সি আমাক খেলা দেখাব মহিয়াকৈ কৰিছে এই লেতেৰা হ'ব নালাগে দে আমি গেম চেম খেলিলোঁ এতিয়া বাচ্ছাবিলাকক ভাত দি আছে তাৰপিছত আমি ভাত তাত খাম খাই কিনে যাম আৰু সেয়ে দেখালোঁ আৰু দিনটো কি কৰিলোঁ ভাল লাগে মোৰ মাল চেলেই নহয় খোৱা বোৱা কৰিলোঁ পুৰা ভালকৈ মই মাটন নাখালোঁ বাকী খালোঁ কাৰণ চিকেন বহুত খোৱা হৈছে চিকেন পকোৰা চ' মাটন নললোঁ বাকী বহুত টেষ্টি হৈছিলে খানা বহুত আইটেম আছিলে দেখালোৱে এতিয়া অকণমান খোজকাঢ়ি লওঁ তেতিয়াহে মানে হজম হ'ব নহ'লে বাছত বহি একদম ভাল নালাগিব চ' এপাক আৰু ফুৰিব আহিলোঁ ইয়াতে এতিয়া পুৰা বাছখনত
বস্তুবিলাক কৰক চব ৰেডি হওক তাৰপিছত উঠি সেয়াই ভিডিঅ'টো দেখালোঁ আপোনালোকক চাই আৰু ভিডিঅ'টো গতিকে শেষলৈকে চাব ভিডিঅ'টো আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়া ভিডিঅ'টো প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব আৰু কোনোবা নতুন যদি চেনেলত গৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এফালে আৰু অকণমান আছে সেইফালে আৰু মই ভইচ অভাৰ দি আছোঁ কাৰণ তাত বহুত নইজ হৈ আছিলে যিহেতু নইজ হ'বই কাৰণ ইমান মানুহ গোটেৰে হাল্লা হুল্লা মিউজিক চিউজিক বাজি আছিলে Thank you.